বিক্ৰম মাত্ৰকে নাটকীয় মোৰ ললে ৰাহুল গান্ধীৰ ভাৰত জৰো ন্যায় যাত্ৰা এই নাটক দেখি দুখৰ দিনতো হাঁহি বিৰিঙিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ মুখত ভাৰত জৰো ন্যায় যাত্ৰাত নাটকীয় কাণ্ড ৰাহুল গান্ধীক দেখি দলে বলে ওলাই আহিল মুখ্যমন্ত্ৰীৰ আঁচনিৰ প্ৰপত্ৰ পূৰাবলৈ অহা মহিলা আগচি ধৰি ৰাহুলৰে হাত মিলালে হিতাধিকাৰীয়ে ৰাহুল গান্ধী ভাৰত জোৰো ন্যায় যাত্ৰা বিফল কৰিবৰ কাৰণে বিজেপি চৰকাৰে মহিলাসকলক আগবঢ়াইছিল মুখ্যমন্ত্ৰী বিশেষ উদ্যমিতা আঁচনিৰ ফৰ্ম কিন্তু ফৰ্ম ল'বলৈ পুৱাৰ পৰা ভিৰ কৰা মহিলাসকলে ৰাহুল গান্ধীক দেখি কাষ চাপি আহে আৰু ৰাহুল গান্ধীয়েও সঁহাৰি জনাই তেওঁলোকৰ মাজত আহি উপস্থিত হয় আৰু মহিলাসকলে চেলফি লৈ গামোচা পিন্ধাই সম্বৰ্ধনা জ্ঞাপন কৰে আৰু ইয়াক লৈ এতিয়া আমোদৰ সৃষ্টি হৈছে মৰিয়নীত বৃহস্পতিবাৰে পুৱা মৰিয়নি সমষ্টিৰ হেমলাই গাঁও পঞ্চায়তৰ কাৰ্যালয়ত গোট খাইছিল শতাধিক মহিলা মুখ্যমন্ত্ৰীৰ মহিলা উদ্যমিতা আঁচনিৰ প্ৰপত্ৰ পূৰাবলৈ এৰি ৰাহুল গান্ধীক বেৰি ধৰিলে মহিলাসকলে এটা মৰিয়নিৰ কেন্দ্ৰত হাজাৰ হাজাৰ মহিলা আমি দেখিবলৈ পাইছিলোঁ কিন্তু সেই কেন্দ্ৰটোতে গৈ ৰাহুল গান্ধী ডাঙৰীয়া সেই কেন্দ্ৰটোলৈ সোমাই যায় শ শ মহিলাৰ সৈতে হাজাৰ হাজাৰ মহিলাৰ সৈতে তেখেতক মহিলাসকলক তেখেতে সম্বোধন কৰে সম্বোধন কৰি কিছু সময় সেই কেন্দ্ৰটোত কটোৱাৰ পাছত পুনৰ তেওঁ বাছলৈ উভতি আহে কংগ্ৰেছৰ বিপদকালত এই দৃশ্য দেখি মুখত হাঁহি বিৰিঙিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ যোৰহাটত ৰাহুল গান্ধী প্ৰৱেশ কৰাৰ বাবেহে দহ হাজাৰ টকীয়া মহিলা উদ্যমিতা আঁচনিৰ প্ৰপত্ৰ পূৰাবলৈ হিতাধিকাৰীয়ে সুযোগ পোৱা বুলি মন্তব্য কৰিলে ভূপেন বৰাই টকা বিলোৱা মিটিঙত মহিলাই ৰাহুল গান্ধী কৈছে যে আপুনি অহাৰ কাৰণে আমি পইচা পাইছোঁ ইমান দিনে বিজেপিৰ যোৰহাটৰ মৰিয়নি মহিলালৈ মনত পৰা নাছিল যিদিনাখন ওঠৰ জানুৱাৰীত ৰাহুল গান্ধী ডাঙৰীয়া যোৰহাটত মৰিয়নি প্ৰৱেশ কৰিলে তেওঁলোকে যে প্ৰতিশ্ৰুতি পূৰণ কৰা নাই তেওঁলোকে যে কাম কৰা নাই তেওঁলোকৰ জনপ্ৰিয়তা যে হ্ৰাস পাইছে সেই কথাত ভীতিগ্ৰস্ত হৈ তেওঁলোকে মানুহ গোটাইছিলে চেক বিলাবৰ কাৰণে চেক বিলোৱা জেগাত মহিলাই বাছ ৰাখি ৰাহুল গান্ধী ডাঙৰীয়াক নমাই নি চেলফি ল'লে আদৰিলে বেগৰ পৰা গামোচা উলিয়াই দিলে এফালে চেক নিবলৈ আহিছে এফালে বেগত ৰাহুল গান্ধীৰ কাৰণে গামোচা ল'বলৈ আহিছে ইয়াতকৈ ডাঙৰ সফলতা আমাক কি লাগে এশ এটা বাধাৰ মাজতে ৰাহুল গান্ধীৰ ভাৰত জোৰো ন্যায় যাত্ৰা অসমত প্ৰৱেশ কৰা মাত্ৰকে মৰিয়নি সমষ্টিৰ হেমলাই গাঁও পঞ্চায়তত দেখিবলৈ পোৱা হ'ল এই ব্যতিক্ৰমী পৰিঘটনা নকছাৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ আৰু যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট